ডিং হোৱা এটা সমষ্টিত 1 লাখতকৈ বেছি মার্জিন লব পৰাটো এটা সাধাৰণ ৰাজনৈতিক ঘটনা নহয় এটা মোৰ মতে এটা ব্যতিক্ৰমী ৰাজনৈতিক ঘটনা জালুকবাৰী ৰাইজৰ জি মুক মৰণ দিলে আশীৰ্বাদ দিলে তেখেতসকলৰ ওচৰত মই হিয়া ভৰা কৃতজ্ঞতা জনাইছো কংগ্ৰেছে এবাৰ আসলতে ধৰ্মীয় ৰাজনীতি কৰাৰ বাবে এই ফল পালে মই অলপ আগতে আপোনালোকক কৈ গৈছো যে ৰাইজে তুষ্টিকৰণৰ বিপৰীতে বিকাশৰ ৰাজনীতিৰ বাবে ভোট দান কৰিছে মই আকৌ আপোনালোকক কৈছো যে তুষ্টিকৰণৰ বিপৰীতে মানুহে ৰাইজে বিকাশৰ বাবে ভোট দিছে এইটো মোক আপোনালোকে কিয় সোধে।